এতিয়ালৈকে দুটা এ টি এমত সোমালোঁ, কিন্তু দুইটা এ টি এমতো পইচা নাই। একদম মাথা চাথা বেয়া হৈ যায় অ'। আৰু এটা বেলেগ এটালৈ যাওঁ, তাত আছেনে চাওঁ, নহ'লে মাথাটো বেয়া হৈ যাব, পইচা পাতি নাই হাতত। নমস্কাৰ, পোনপ্ৰথমে দীপ্তি চাম ব্লগ ইউটিউব চেনেলত সকলোকে স্বাগতম জনাইছোঁ। আৰু ৰাতিপুৱা 7টা বাজিছে, এতিয়া ৰাতিপুৱাই এতিয়া পূৰা কুঁৱলী। মই আহিছোঁ আজি, গম পাইছে আপোনালোকে থাম্বনেইলটো চাই ক'লে গৈছোঁ, গতিকে গাড়ীখনলৈ গৈ আছোঁ। এতিয়া গাড়ীখন অকণমান আগত আছে, গতিকে গাড়ীখন পামগৈ আৰু। আৰু আজি দেখাই থাকিম য'ত য'ত যাওঁ আৰু ক'ত কি হয় সকলোবোৰ দেখাই যাম। আৰু কুঁৱলী যিহেতু দেখিছে, সবফালে পূৰা কুঁৱলী। এতিয়া আহি আহি তিনিচুকীয়া বাছ ষ্টেণ্ডত নামিছোঁ। আৰু এতিয়া মানে এ টি এমত সোমাই লওঁ, যিহেতু নেকি মোৰ পইচা বেছি নাছিলে, মাত্ৰ 300 টকা হাতত আছিলে। 300 টকা ভাড়া দিলোঁ, মানে গতিকে 300 টকা শেষ হৈ গ'ল। আৰু এতিয়া এ টি এমত সোমাই লওঁ, পইচাটো উলিয়াই লওঁ, আৰু উলিয়াই লৈ মহাদেৱলৈ বুলি যাম, গাড়ীটো থাকিম আৰু ক'ত কি হয় সকলোবোৰ দেখাই যাম। আৰু পোনপ্ৰথমে দীপ দিচাং ব্লগ ইউটিউব চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি লওক। ৰাতিপুৱা 7টা বজাত ওলাই হয়, এতিয়া 12টা বাজি পাৰ হৈ গ'ল, তিনিচুকীয়াত পাৰ হৈ থাকে। একেৰাহে আহি আছোঁ, বাছত আহিছোঁ আৰু এতিয়া এ টি এমত সোমাই লৈ আপোনালোকৰ লগত আকৌ দেখাই আছোঁ, যিমান পাৰোঁ দেখাই থাকিম আপোনালোকক। এইফালে একদম মেইন তিনিচুকীয়া, এতিয়া তিনিচুকীয়া এ টি এম পালোঁ, এ টি এম আৰু সোমাই যাওঁ, উলিয়াই লওক কথাবোৰ। এতিয়ালৈকে দুটা এ টি এমত সোমালোঁ, কিন্তু দুইটা এ টি এমতো পইচা নাই। একদম মাথা চাথা বেয়া হৈ যায় অ'। আৰু এটা বেলেগ এটালৈ যাওঁ, তাত আছেনে চাওঁ, নহ'লে মাথাটো বেয়া হৈ যাব, পইচা পাতি নাই হাতত। এতিয়া যেনে তেনে পালোঁ আৰু এইটো এ টি এমত, আৰু উলিয়াই ল'লোঁ এতিয়া পইচা, আৰু কিবা এটা খাই লওঁ এতিয়া, আৰু খাই লৈ যিহেতু নেকি দেৰি হৈ যাব, মহাদেৱপুৰ গাড়ী উঠিব লাগিব, গতিকে কিবা এটা খাই লওঁ। চাহ দিয়ক, এটা পপ আৰু চাহ খাই লওঁ এতিয়া চাহটো। এতিয়া আমি মহাদেৱপুৰ বাছলৈ বুলি আহি আছোঁ এইখন, এতিয়া খন্তেক পিছতে বাছখন যাব, আৰু গতিকে আমি বাছৰ ওপৰলৈ উঠি যাওঁ। আৰু এতিয়া আমি বাছৰ ভিতৰত সোমালোঁ আৰু এতিয়া বহি লওঁ, সকলোৱে মানুহবোৰ বহিছে, যাবলৈ হ'ব আৰু। এতিয়া বহিলোঁ গাড়ীত আৰু ভোক লাগিছে, যিহেতু নেকি অকল চাহ আৰু পপ খালোঁ, আৰু ঘৰতো আহোঁতে ৰাতিপুৱা আহোঁতে ভাত খাই নাহিলোঁ, গতিকে হোটেলত খাওঁ বুলি ভাবিছিলোঁ, কিন্তু সময়টো নহ'লগৈ, গতিকে উপায় নাই আৰু, ডাইৰেক্ট তাতে খামগৈ। এতিয়া আমি দিয়াক গেটত পাইছোঁহি, মানে দিয়াক গেটত বাছখনৰ পৰা অলপ নামি দিব লাগে, আৰু তাত দিয়াক গেট সেইখন থাকি আহিলে, আৰু বাছখন সেইখন আগত আছে। আৰু এতিয়া আমি পাছে পাছে গৈ আছোঁ, অকণমান খোজকাঢ়ি নামি দিবলৈ ক'লে, গতিকে খোজকাঢ়ি নাকৈ এতিয়া আমি বাছত উঠি আছোঁ। আৰু এইটো আগতো এবাৰ আহিছোঁ, তেতিয়াও এবাৰ এনেকৈ নামি দিব লগা হৈছিলে, আৰু এইবাৰো এনেকৈ নাজানো আৰু এতিয়া কেলৈ নামিব লাগে, গতিকে নামিলোঁ আৰু আধাৰ কাৰ্ড চালে, তাৰপৰা চাই আৰু এতিয়া আমি আকৌ আহি আছোঁ বাছত উঠিবলৈ বুলি এইখন, আৰু উঠি লওঁ এতিয়া। এতিয়া মই মহাদেৱপুৰ টাউনত পালোঁহি আৰু গাড়ীৰ পৰা নামিলোঁ, আৰু যিহেতু নেকি তালৈ যাম, আৰু যোৱাৰ আগত কিবাকিবি মিঠাই কিবাকিবি লৈ লওঁ, আৰু এয়া মহাদেৱপুৰ টাউন, আৰু মহাদেৱপুৰ টাউনৰ পৰা আজি মিঠাই কিবাকিবি যি পাৰোঁ লৈ লওঁ, আৰু তাৰপিছত আকৌ অটোত উঠি অকণমান যাব লাগিব, খনত পালোঁহি আৰু মিঠাই চিঠাই লৈ লওঁ কিবা এটা। এইফালে কাটা নিমকি এক পেকেট লৈছোঁ, আৰু এইফালে জেলেফি লৈছোঁ, এফালে ভৰাই আছে, আৰু এইখিনি লৈ লওঁ যিহেতু নেকি অলপ আলহীৰ দৰে হ'ম ন, গতিকে লৈ লোৱাটো ভাল, আৰু এইখিনি লৈ আছোঁ এতিয়া। এইখন পৰা এতিয়া আমি অট' এতিয়া যাম মহাদেৱপুৰ 1 নম্বৰ গাঁৱলৈ, এতিয়া আমি বহি লৈছোঁ আৰু বহি বাকীবোৰ দেখা দিওঁ হ'ব। এতিয়া পালোহি মহাদেৱপুৰ 1 নম্বৰ গাঁও, আৰু আমাৰ লগত আছে আবৈ, এফালে আবৈ লগ পালোহি। আবৈ ভালে আছেনে? পূৰা ভাল। এতিয়া এই আবৈ ঘৰতে আমি আজি আছোঁ, আৰু আবৈ মই চাহ খালোঁ এতিয়া। মহাদেৱপুৰ 1 নম্বৰ গাঁও কয়নে আবৈ? আচ্ছা, আৰু এনেকৈ আমি পালোহি।